ডেমক্ৰেচি লাইফৰ জৰিয়তে এগৰাকী বিশেষ নাৰী শক্তিক তেওঁৰ জীৱনৰ বহু আদৰ্শ ভৰা কথা সমাজৰ বাবে আপোনালোকৰ বাবে আগবঢ়াই দিবলৈ মই মৰম কুমাৰ আৰু সহযোগী আজৰাৰ সৈতে আমি এই মহিলাগৰাকীৰ এই নাৰী শক্তিৰ সেই আদৰ্শৰ কথাবোৰ তুলি ধৰিবলৈ প্ৰয়াস কৰিম। আৰু তেওঁ হ'ল ৰামদিয়া ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ইংৰাজী বিষয়ৰ বিষয় শিক্ষয়িত্ৰী আৰু সমাজৰ হকে বিশেষভাৱে কামত জড়িত এগৰাকী লেখিকা হিচাপে পৰিচিত। তেওঁ হ'ল কিৰণ দাস বাইদেউ আৰু কিৰণ দাস বাইদেউৰ বহু কথা আজি আমি অৱগত কৰাব লাগিব। প্ৰথমতে বাইদেউ আপোনাক আমাৰ এই নমস্কাৰ জনাইছোঁ। আমি প্ৰথমতে আপোনাৰ শিক্ষাৰ কথাখিনিৰে জানিম আৰু শিক্ষাৰ কথাখিনি জনাৰ বাবে আমাৰ আগ্ৰহ হোৱাৰ কাৰণ হ'ল আপুনি এখন শিক্ষা প্ৰতিষ্ঠানত এখন চৰকাৰী শিক্ষা প্ৰতিষ্ঠানত বিষয় শিক্ষয়িত্ৰী আৰু ইংৰাজী বিষয়ৰ বিষয় শিক্ষয়িত্ৰী হিচাপে কিমান ব্যস্ত কিমান দায়িত্ববোধ সেইটো সকলোৱে অৱগত। কিন্তু তাৰ বাহিৰেও কিন্তু সেই শিক্ষাদানৰ সমান্তৰালভাৱে একাংশ পিছপৰা অঞ্চলৰ শিক্ষাৰ্থীক ইংৰাজী ভাষাৰ শিক্ষাদান কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। গতিকে প্ৰথমতে আমি এই কথাখিনিয়ে জানি ল'ম, তাৰপিছত আমি আপোনাৰ বিষয় শিক্ষয়িত্ৰী বা কিতাপ এই কথাবিলাকলৈ যাম যে আপুনি শিক্ষাদানৰ সমান্তৰালভাৱে একাংশ শিশুক একাংশ উদীয়মানক যে ইংৰাজী ভাষাটোক চিনাকি কৰাই দি আছে। হয়, মই ৰামদিয়া ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় ইংৰাজী বিষয়ৰ বিষয় শিক্ষয়িত্ৰী। তাত বহুত বছৰ ধৰি কাম কৰি থাকিলোঁ। যেতিয়া তাত কাম কৰি থাকিলোঁ গম পালোঁ আমাৰ ল'ৰা ছোৱালীবিলাক মানে ইংৰাজী বিষয়ত খুবেই ভাল নহয়। আনকি উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষ দ্বিতীয় বৰ্ষত তেওঁলোকৰ যিবিলাক আমি ছাত্ৰ ছাত্ৰী পাওঁ তেওঁলোকক মন কৰোঁ যে তেওঁলোকে আনকি নিজৰ নামটোকে ভালকৈ লিখিব নাজানে ইংৰাজীত, আৰু ইংৰাজী বাকীটো টেক্সুৱেল কথাবিলাক জনাটো দূৰৰে কথা। গতিকে মই বিভিন্ন বহুত বছৰৰ অভিজ্ঞতাৰ পৰা তেতিয়া ধৰিব পাৰিলোঁ যে ল'ৰা ছোৱালীয়ে আচলতে ইংৰাজী বিষয়টো কিয় টান পায়। আৰু তেতিয়া মনলৈ ভাৱ আহিল যে আচলতে তেওঁলোকে সৰুৰে পৰাই ভালকৈ ইংৰাজী ভাষাটো শিকি অহা নাই, ইংৰাজী বিষয়টো ভালদৰে শিকি অহা নাই। গতিকে সেইকাৰণে মই কি কৰিলোঁ, যেতিয়া মোৰ আমাৰ বিদ্যালয়ত মোৰ ক্লাছ নাথাকে আজৰি সময় থাকে তেতিয়া মই ওচৰতে দুখন নিম্ন বুনিয়াদী এল পি স্কুল আছে তাত গৈ গৈ আজৰি সময়ত মই তেওঁলোকৰ লগত পাঠদান কৰোঁ। সৰু সৰু কণকাল আছে মই ইংৰাজী পঢ়াওঁ আৰু তেওঁলোকে খুব ধুনীয়াকৈ কথা পাঠখিনি শিকি লয়। তাৰ উপৰিও আমাৰ হাজো অঞ্চলৰ য'ত মই কাম কৰোঁ ৰামদিয়া, তাত আমাৰ পিছপৰা দুখনমান গাঁও আছে বচলি আৰু মিলপাৰা বুলি কয়, তাত সাধাৰণতে আমাৰ সংখ্যালঘু সম্প্ৰদায়ৰ ল'ৰা ছোৱালীবিলাক আছে। তাত দুখন স্কুল আছে, এখন আছে মিলপাৰা সিদ্দিকালীয়া হাই স্কুল আৰু এখন আছে বচলি হাই স্কুল। সেই দুখন বিদ্যালয়ত মই মাজে মাজে যাওঁ, তেওঁলোকে মোক নিমন্ত্ৰণ কৰে আৰু সেই বিদ্যালয় দুখনত গৈ মই পাঠদান কৰোঁ আৰু তেওঁলোকৰ মাজত গৈ পাঠদান কৰি খুবেই ভাল লাগে। আৰু সেই বিদ্যালয়বিলাকৰ ল'ৰা ছোৱালীকে কিন্তু খুব আগ্ৰহ দেখুৱায়, গতিকে সিহঁতৰ আগ্ৰহটোকে মোক সদায় উৎসাহিত কৰে আৰু তেওঁলোকৰ মাজত গৈ ময়ো খুব বেছি শিক্ষা তেওঁলোকক শিক্ষাদান কৰি ভাল পাওঁ। গতিকে কিমান বছৰ ধৰি কৰি আছে? বহুত বছৰ হ'ল, মোৰ আজি চাকৰি কৰা প্ৰায় 30 বছৰে হ'ল। গতিকে 30 বছৰে প্ৰায় তেনেকৈ মই আমাৰ ইংৰাজী ভাষাটো কেনেকৈ আগুৱাই লৈ যাব, যিহেতু ইংৰাজী ভাষাটোৰ গুৰুত্ব আমাৰ সকলোৱে জানে, এটা ইণ্টাৰনেশ্যনেল লেংগুৱেজ হয়, গতিকে ইংৰাজী ভাষাটোক তেনেকৈ কেনেকৈ আগবঢ়াই নিব পাৰি, গতিকে সেই কথাটো মই বহুত দিনৰ পৰা ভাবিয়ে থাকোঁ। আৰু তেনেকৈ সময় সুবিধা পালেই মই ওচৰৰ বিদ্যালয়বিলাকত গৈ পাঠদান কৰোঁ আৰু তেওঁলোকক ইংৰাজী বিষয়টো শিকাবলৈ সদায় চেষ্টা কৰোঁ। আৰু সেইটো সদায় মোৰ মনত থাকে যে ল'ৰা ছোৱালী অকল ইংৰাজী বিষয় বুলি নহয়, যেতিয়া মই ক্লাছ কৰোঁ অকল ইংৰাজী বিষয়টোতে গুৰুত্ব নিদিওঁ, ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীৰ শাৰীৰিক মানসিক বৌদ্ধিক বিকাশ কেনেকৈ হ'ব পাৰে, তেওঁলোকে কেনেকৈ এগৰাকী সুনাগৰিক হ'ব পাৰে, ভাল পথত যাব পাৰে, সেই কথাবিলাকত সদায় মন দিওঁ আৰু তেনেকৈ তেওঁলোকৰ লগত বন্ধুত্বসুলভভাৱে কথা পাতিবলৈ সদায় চেষ্টা কৰোঁ। এয়া আপোনাৰ ইংৰাজী বিষয়ৰ শিক্ষা কথা, আৰু বহু কথা থাকিব। আৰু আপুনি বিষয় শিক্ষয়িত্ৰী, কিন্তু বিষয় শিক্ষয়িত্ৰী হোৱাৰ সমান্তৰালভাৱে প্ৰাথমিক বিদ্যালয়তো কিন্তু আপোনাক শিক্ষাদান, এই প্ৰাথমিক বিদ্যালয়ৰ কথাটো আৰু কিয় মনলৈ আহিলে? মোৰ মনলৈ আহিল যেতিয়া মই মানে আমাৰ হায়াৰ ছেকেণ্ডেৰী লেভেলত মই ক্লাছ কৰি থাকোঁ তেতিয়া দেখোঁ যে এতিয়া ইংৰাজী বিষয়টো পঢ়িবলৈ যাওঁ পঢ়াবলৈ যাওঁ তেতিয়া দেখোঁ যে ল'ৰা ছোৱালীবিলাকে ইংৰাজী আখৰবিলাক ভালদৰে লিখিবই নাজানে, আৰু মানে বাকী ইংৰাজী টেক্সট কবিতা গল্পবিলাক পঢ়াৰ দূৰৰে কথা। তেতিয়া মই ভাবিলোঁ এই ল'ৰা ছোৱালীখিনিয়ে কেলৈ ইংৰাজী আখৰ ভালদৰে কিয় বুজি নাপায় বা তেওঁলোকে ইংৰাজী বাক্য কিয় লিখিব নাজানে। গতিকে মনত ভাৱ হ'ল যে তেওঁলোকে নিশ্চয় আমাৰ একেবাৰে তলৰ পৰ্যায়ৰ পৰা ভালদৰে শিকি অনা নাই। গতিকে সেই কথাটো মোৰ মনত খুব মানে সোমালে আৰু ভাবিছোঁ নহয় মই তাৰমানে এল পি স্কুলত কাম কৰিব লাগিব, কাৰণ আমাৰ ওচৰৰ যে যিখিনি স্কুল আছে এটলিষ্ট তাত যদি মই দুদিনমান গৈ তেওঁলোকৰ ইংৰাজী বিষয়টো আখৰখিনি ভালকৈ শিকাওঁ শব্দবিলাক শিকাওঁ শব্দ অৰ্থ শিকাওঁ তেতিয়া এটলিষ্ট তেওঁলোকে ইংৰাজীৰ
ভাষাটোৰ এটা বেচিক যিখিনি প্ৰাথমিক জ্ঞান তেওঁলোকৰ প্ৰাথমিক জ্ঞানখিনি পাব আৰু তেনেকৈ যদি প্ৰাথমিক জ্ঞানখিনি পোৱাৰ লগে লগে ওপৰ লেভেলত লাহে লাহে তেওঁলোকে ইংৰাজী ভাষাটো ভালদৰে শিকিবলৈ সক্ষম হ'ব। সেইটোৱে যে মানে মই বহুত দিনৰ অভিজ্ঞতা শিক্ষক জীৱনৰ, গতিকে অভিজ্ঞতাত গম পালোঁ যে ল'ৰা ছোৱালী ইংৰাজী ভাষাটো ইমান কিয় টান পায়। গতিকে মই গম পাইছোঁ যে আমি তলৰ লেভেলত তলৰ পৰ্যায়ত ইংৰাজীটো আমি ভালদৰে শিকাব লাগিব আৰু সেইটোৱে মোক ওচৰৰ বিদ্যালয়বিলাকত ইংৰাজী পাঠদান কৰিবলৈ বা তাত মই কাম কৰিবলৈ মোক উৎসাহিত কৰে আৰু মই তেওঁলোকৰ ওচৰলৈ দৌৰি যাওঁ। এই যে দৌৰি যায় যোৱাৰ কাৰণে যিটো হাবিয়াস আছে আপোনাৰ যে ইংৰাজী ভাষাটো সকলোৱে শুদ্ধভাৱে লিখাৰ বাবে আগ্ৰহ কৰিব লাগে, কিন্তু বিষয় শিক্ষয়িত্ৰী হিচাপে আপোনাৰ নিজৰ বিদ্যালয়খনতে বহু সময় দিব লাগে, এই সময়টো নিৰ্ধাৰণ কেনেকৈ কৰা হয়, কেনেকৈ এইটো সম্ভৱ হয় আপোনালোকৰ কাৰণে? হয়, আচল কথা মই সময়ৰ প্ৰতি খুব সচেতন, সময় মানে এক মিনিটো সময় নষ্ট কৰিবলৈ নিদিওঁ। নিজৰ পাঠখিনি ক্লাছখিনি কৰোঁ, ল'ৰা ছোৱালীৰ কথা বাৰ্তা পাতোঁ, তেওঁলোকৰ হোমৱৰ্ক থাকে, বিভিন্ন ধৰণৰ তেওঁলোকৰ কথা বাৰ্তা পাতে সেইখিনি কৰোঁ। তাৰপিছতো আমাৰ বিদ্যালয়ত আমাৰ যিটো লয়াৰ ক্লাছ ক্লাছ ছিক্সৰ পৰা আছে, গতিকে তেওঁলোকৰ কেতিয়াবা কোনোবা টিচাৰ যদি নাহে তেতিয়া কিন্তু আমাৰ যেতিয়া কয় যে ক্লাছ কৰিব লাগে, কিন্তু মই তেওঁলোকৰ মাজতো যাওঁ। অকল যে হায়াৰ ছেকেণ্ডেৰী ছাবজেক্ট টিচাৰ বুলি মই যে ইলেভেন টুৱেলভৰ ক্লাছ কৰোঁ সেইটো নহয়, আমাৰ যিটো স্কুলৰ ক্লাছ ছিক্সৰ পৰা চব ক্লাছতে মই গুচি যাওঁ। গতিকে মোক পঠায়ো তেনেকৈ যাওঁ, গতিকে না বুলি কেতিয়াও নকওঁ, তেওঁলোকৰ মাজতো গৈ মই ক্লাছ কৰোঁ আৰু তেওঁলোকৰ লগতো ক্লাছ কৰি ভাল পাওঁ। সেইটো বিষয় শিক্ষয়িত্ৰী হিচাপে মোৰ এটা অহংকাৰ নাই যে মই বিষয় শিক্ষয়িত্ৰী হিচাপে মই লয়াৰ ক্লাছত ক্লাছ কৰিব নালাগে, মই যাওঁ। কাৰণ মই এল পি স্কুলতো কাম কৰোঁ আৰু আমাৰ স্কুলৰ ক্লাছ ছিক্স ছেভেন এইট নাইন যেতিয়াই মন যায় তেতিয়াই ক্লাছ কৰোঁ, তেওঁলোকৰ ওচৰত যাওঁ আৰু তেওঁলোকে যিটো ভাবোঁ আৰু মোৰ পৰা তেওঁলোকে ক্লাছটো কৰি তেওঁলোকে উপকৃত হয়, কিছু হ'লেও তেওঁলোকৰ লাভ হয়। অতি সুন্দৰ আপোনাৰ এইখিনি কথা জানি আমাৰ শিক্ষক সমাজ বা আমাৰ সমাজৰ বহু ব্যক্তি উৎসাহিত হ'ব যে এনেকুৱা শিক্ষক বা এনেকুৱা শিক্ষয়িত্ৰীও আজি আমাৰ সমাজত আছে যে নিজৰ দায়িত্ব যিটো চৰকাৰী দায়িত্ব তাৰ বাহিৰেও কিন্তু আৰু সমাজৰ বহুতক আগবঢ়াই নিয়াৰ বাবে আপুনি যিটো এটা কৰি আহিছে। আপুনি কৰা আৰু এটা কামৰ তথ্য আমাৰ হাতত আছে যিটো স্পকেন ইংলিছৰ ক্ষেত্ৰত আৰু চৰকাৰৰ ফালৰ পৰা যথেষ্ট গুৰুত্ব দিছে, এই স্পকেন ইংলিছৰ ক্ষেত্ৰত আমাৰ ভূমিকাখিনিৰ বিষয়ে আপুনি কেনেকৈ এইটো ইনভল্ভ হৈছে? ঠিকে, যোৱা বছৰ আমাৰ সেৱা কাউন্সিলে আমাৰ অসমীয়া মাধ্যমৰ যিবিলাক সেৱাৰ আণ্ডাৰ স্কুলবিলাক আছিলে তাত আগতে আমাৰ ইংৰাজী পৰীক্ষাত 20 নম্বৰ আছিলে, তাত মানে স্কুলত ইণ্টাৰভিউ লৈ তেনেকৈ নম্বৰখিনি দিয়ে। যোৱাবাৰ সেৱাৰ পৰা এটা ঐতিহাসিক এটা পদক্ষেপ লোৱা আছিলে, সেৱা স্পকেন ইংলিছ এপ এটা এপ লৈছিলে আৰু সেই এপটোত আমাৰ ক্লাছ টেনৰ ল'ৰা ছোৱালীখিনিক তাত মানে ৰেজিষ্ট্ৰেশ্যন কৰিব দিছিলে আৰু আমাৰ টিচাৰবিলাকক ট্ৰেইনিং দিছিলে আৰু তাত মই মাষ্টাৰ ট্ৰেইনাৰ হিচাপে আছিলোঁ আৰু আমাৰ কামৰূপ ডিষ্ট্ৰিক্টৰ কামৰূপ জিলাৰ মাষ্টাৰ ট্ৰেইনাৰ হিচাপে থাকি মই বহুত শিক্ষককে ট্ৰেইনিং দিছিলোঁ আমাৰ আৰু ট্ৰেইনিং দি আৰু এইটো একচুৱেলি খুব সহজ নাছিলে, কাৰণ আমাৰ ল'ৰা ছোৱালীবিলাকে ইংৰাজী বিষয়টো এনেই টান পায়, তাতে মোবাইলত পৰীক্ষা দিব লাগিব, গতিকে এইটো এটা অলপ এটা আমাৰ প্ৰত্যাহ্বান আছিলে। তথাপিও মই আমাৰ বিদ্যালয়ত ল'ৰা ছোৱালীবিলাকৰ লগত ক্লাছ কৰিছোঁ মোবাইলত, ইংলিছৰ ক্লাছ কৰিছোঁ মোবাইলতে, সিহঁতৰ এক্সাম লৈছোঁ আৰু ঠিক তেনেকৈ সেই সময়তে আমাৰ কামৰূপ কামৰূপ জিলাৰ যিমানবোৰ শিক্ষকবিলাক আছিলে সকলোৱে মোৰ কিবা অসুবিধা হ'লে মোৰ পৰা দিহা পৰামৰ্শ বিচাৰিছিলে আৰু দুখনমান বিদ্যালয়ত গৈ মই তেওঁলোকক কেনেকৈ চাবা মোবাইলতে পৰীক্ষা দিব লাগে স্পকেন ইংলিছটো, সেইটো তেওঁলোকক মানে কিছু আইডিয়া দিবলৈ চেষ্টা কৰিছিলোঁ আৰু এইটো বহুতখিনি কৰি চেষ্টা কৰিছিলোঁ যে আমাৰ যিটো চেবাই যিটো স্পকেন ইংলিছ এপ খুলিছে সেইটো কৃতজ্ঞ হওক ছাকচেছ হওক আৰু ভালে ভালে এইটো হৈ গ'ল। আমাৰ চেবাৰ এইটো এপটোত ল'ৰা ছোৱালীবিলাকে খুব সুন্দৰকৈ পৰীক্ষা দিছে, বিশেষকৈ আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী খুব সুন্দৰকৈ পৰীক্ষা দিছে আৰু তেওঁলোকে মোবাইলত পৰীক্ষা দিবলৈ খুব ভাল মাৰ্কছ পাবলৈ সক্ষম আছে। গতিকে এইটো এটা আমাৰ ল'ৰা ছোৱালীৰ কাৰণে যিটো আমাৰ ডিজিটেল ইণ্ডিয়া য'ত যে চব যে আজিকালি অনলাইনত হয়, গতিকে তেওঁলোকে যে অনলাইনত এইটো পৰীক্ষা দিব পাৰিলে তাকো ইংৰাজী পৰীক্ষা, গতিকে সেইটো ভাবোঁ আমাৰ ল'ৰা ছোৱালীৰ কাৰণে এইটো এটা খুব ভাল পদক্ষেপ সেৱাই ল'লে আৰু এইটো সেৱাই খুব ভাল কাম কৰা বুলি মোৰ এটা মনত ভাব হয়। গতিকে এইটো ক্ষেত্ৰত মই যিমানখিনি কৰিছোঁ মাষ্টাৰ ট্ৰেইনাৰ হিচাপে সেইটোক লৈ মই সুখী, ভাল লাগিছে মোৰ কামখিনি কৰি পেলাই আৰু আমি যে ছাকচেছ হৈছোঁ সেইটো খুব ভাল লাগিছে। কাম এটা কৰাটো আৰু যিটো উদ্দেশ্যত সেই কামটো কৰা হয় যেতিয়া সেই উদ্দেশ্য মনে বিচৰা ধৰণে সফল হয় তাতকৈ আৰু ভাল লগা কথা একো হ'ব নোৱাৰে। গতিকে আপোনাৰ এইখিনি কথা জানি ভাল পালোঁ যে আপুনি কেৱল এটা দায়িত্বই পালন কৰা নাই, সেই দায়িত্বটো যাতে ছাকচেছফুলি পালন হয় যাতে সফল হয়, গতিকে আমি সেই ছাত্ৰ ছাত্ৰীসকলকো ধন্যবাদ দিব লাগিব যে তেওঁলোকেও আপোনালোকৰ সৈতে সহযোগিতা কৰিছে সেইমতে গৈ। এতিয়া আপুনি এইখিনি আপোনাৰ শিক্ষাদানৰ বিষয়, কিন্তু সমান্তৰালভাৱে আপুনি লেখিকা হিচাপে আমি জানো যে আপুনি গ্ৰামাৰৰ কিতাপ লিখিছে, বিশেষকৈ এই শিক্ষাৰ কিতাপ আমি উপন্যাস বা কবিতা এই ধৰণৰ অনুবাদৰ কিতাপ লিখিছে, কিন্তু সেইখিনি কথালৈ অহাৰ পূৰ্বে এই ছাত্ৰ ছাত্ৰীৰ বাবে উপকাৰ হোৱাকৈ যিখিনি কিতাপ লিখিছে সেইখিনি এবাৰ যদি আকৌ এবাৰ আজি আমাৰ চৰ্চা হয় তেতিয়া আমাৰ কামত আহিব। হয়, আমাৰ ইংৰাজী মাধ্যমৰ
বিদ্যালয়বিলাকৰ কথা সুকীয়া, কিন্তু আমাৰ যিবিলাক গাঁৱে চহৰে যিবিলাক আমাৰ চৰকাৰী বিদ্যালয়বিলাক আছে অসমীয়া মাধ্যমৰ, তাতো মই ইতিমধ্যে ক'লোৱেই যে আমাৰ ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী বিষয়টো খুব টান পায়, আৰু যিখিনি ষ্টুডেণ্টে ইংৰাজী বিষয়ত ভাল মাৰ্কছ পায় তেওঁলোকে ইংৰাজী ভালদৰে লিখিব নাজানে, ভালদৰে তেওঁলোকে গোটেইখিনি কথা ভালদৰে মুখস্থ কৰি তেওঁলোকে পৰীক্ষা দিয়ে ভাল নম্বৰ পায়, আমাৰ ইংৰাজী বিষয়ত কেতিয়াবা এখন নম্বৰো পায়, কিন্তু তেওঁলোকে ইংৰাজী বিষয়টো ভালদৰে লিখিব নাজানে। গতিকে মই সেই কথাটো ভাবিলোঁ যে ইংৰাজী যেনেদৰে যিকোনো এটা ভাষা জানিবলৈ হ'লে ব্যাকৰণৰ দৰকাৰ, যেনে আমাৰ অসমীয়া ভাষাটো জানিবলৈ আমি অসমীয়া ব্যাকৰণ জানিবই লাগিব, ঠিক তেনেদৰে মই ভাবিলোঁ যে যদি ইংৰাজী বিষয়টো ভালদৰে জানিব লাগে তেওঁলোকে ব্যাকৰণ জানিব লাগিব, আৰু সেই কথাটোকে ভাবি মই ইংৰাজী বিষয়ত গ্ৰামাৰ লিখিলোঁ, 4 গ্ৰামাৰ লিখিছোঁ, আৰু গ্ৰামাৰখিনি লিখি ছাত্ৰ ছাত্ৰীৰ পৰা শিক্ষক সম্পৰ্কে সমৰ্থন পাইছোঁ, কাৰণ মই ভাবোঁ বহুত গ্ৰামাৰ কিতাপ আছে ইংৰাজী কেনেকৈ শিকিব লাগে, কিন্তু মই আমাৰ কিতাপখিনি বিশেষকৈ মই আমাৰ গাঁৱৰ যি ভিতৰুৱা অঞ্চলৰ গাঁৱৰ ল'ৰা ছোৱালীবিলাকে কেনেকৈনো সহজকৈ অতি সহজে ইংৰাজী ভাষাটো শিকিব পাৰে সেই কথাটো ভাবি মই গ্ৰামাৰণী লিখিছোঁ, আৰু সেই গ্ৰামাৰণী পঢ়ি আমাৰ ছাত্ৰবিলাক সোধোঁ কেতিয়াবা ভাল পাইছেনে বাইদেউ ভাল পাইছোঁ, গতিকে যিখিনি কিতাপ আছে মই ভাবোঁ একেবাৰে ইংৰাজী ভাষাৰ একেবাৰে মূল গ্ৰামাৰখিনি আছে, আৰু সেইখিনি সেই কিতাপখিনি যদি পঢ়া যায় তেতিয়াহ'লে ইংৰাজী বিষয়টোৰ এটা সম্যক ধাৰণা এটা পোৱা যায় আৰু ইংৰাজী ভাষাটোৰ কথা ভালদৰে শিকিব পাৰে। কিতাপখিনিৰ নামখিনি আৰু বৰ্তমান যদি আমাৰ মুকলি বজাৰ বা কিতাপৰ ক'ৰ দোকানত উপলব্ধ হ'ব এইখিনি অকণমান? হয়, মই লিখিছোঁ ইংলিছ গ্ৰামাৰ্ছ ফৰ জিনিয়ৰ্ছ, ইংলিছ গ্ৰামাৰ্ছ ফৰ চিনিয়ৰ্ছ, স্কুল এছ এছ লেটাৰ্ছ এণ্ড কম্পজিশ্যনছ, আৰু ইংৰাজী শিকোঁ হওক, ইংৰাজী শিকোঁ হওক বুলি মই দুখন কিতাপ লিখিছোঁ, তাত আপুনি অকল ছাত্ৰ ছাত্ৰী বুলি নহয় যিকোনো বয়সৰ লোকে যদি সেই কিতাপখন পঢ়ে তেতিয়া ইংৰাজী ভাষাটো একদম ভালদৰে শিকিব পাৰিব, আৰু সেই কিতাপখিনি বিশেষকৈ মোৰ আমাৰ ৰেখা প্ৰকাশনত কিতাপখিনি উপলব্ধ আছে, আৰু আমাৰ হাজোৰ দুখনমান কিতাপত কি হাজো আৰু ৰামদিয়াৰ দুখনমান কিতাপত উপলব্ধ, তাত মোৰ কিতাপখিনি একদম পোৱা যায় কিতাপখিনি। কিতাপখিনি পঢ়াৰ পিছত ছাত্ৰ ছাত্ৰীৰ ফিডবেক বা শিক্ষক শিক্ষয়িত্ৰী বা আপোনাৰ চিনাকিখিনিৰ ফিডবেক কেনেকৈ পাইছে যে ভাল কাম এটা কৰিছে? ফিডবেক ভালেই, কাৰণ মই প্ৰথম অৱস্থাত আমাৰ যিখন ইংলিছ গ্ৰামাৰ পৰা জুনিয়ৰ্ছ মই 2000 প্ৰিণ্ট কৰিছিলোঁ, কিতাপখিনি নাই এতিয়া, আকৌ ছেকেণ্ড টাইম মই প্ৰিণ্ট কৰিছোঁ, সেই কিতাপখিনিও এতিয়া মাত্ৰ 2000 কৰিছিলোঁ, এতিয়া মাত্ৰ 5 কিতাপ মোৰ লগত আছে, ঠিক তেনে ইংৰাজী শিকো হওক মই ৰেখা প্ৰকাৰণে পাব্লিছ কৰিছে, সেই কিতাপখিনি বহুতখিনি মানে মানুহৰ ল'ৰা ছোৱালীৰ মাজলৈ গুচি গৈছে, গতিকে কিতাপখিনি জনগণে বা আমাৰ ছাত্ৰ ছাত্ৰীয়ে আদৰি লোৱা বুলি মনত ভাৱ হয়। সুন্দৰ বিষয়, আৰু আমি দেখিছিলোঁ যে বিগত সময়ছোৱাত বিশেষকৈ ক'ভিডৰ সময়ত বা তাৰ পূৰ্বেও অসমীয়া প্ৰতিদিন অতি এটা উচ্চ প্ৰচলিত অধিক প্ৰচলিত এখন কাকত, সেই কাকততো আপুনি নিয়মীয়াকৈ বহুত দিন বহু বছৰবোৰ লিখিছিলে। হয়, আপুনি খুব ভাল কথা এটা মনত পেলাই দিলে, ক'ভিডৰ সময়ত তেতিয়া অসমীয়া প্ৰতিদিন পেপাৰত আমাৰ পাঠবিলাক মানে আলোচনা, যিহেতু স্কুল কলেজ সব বন্ধ হৈ গৈছিলে, একদম আমাৰ গোটেই পৰিৱেশটো নিস্তব্ধ হৈ গৈছিলে, সকলোৱে আমি বন্ধ দুৱাৰ বন্ধ কৰি সোমাই আছিলোঁ, সেই সময়তে আমাৰ মনত ভাৱ হৈছিল যে ল'ৰা ছোৱালী কি হ'ব, এতিয়া ল'ৰা ছোৱালী ঘৰতে সোমাই আছে, মই বিশেষকৈ আমাৰ নিজৰ বিদ্যালয়তো অনলাইন ক্লাছ কৰিছিলোঁ আমাৰ ল'ৰা ছোৱালীবিলাকৰ মাজত, আৰু তাৰপিছতে অসমীয়া প্ৰতিদিন পেপাৰত মোক কৈছিলে যে আপুনি লিখক তেনেকৈ, গতিকে অসমীয়া প্ৰতিদিন পেপাৰত মই ইংৰাজী বিষয়টো 10 আৰু 12 কাৰণে নিয়মিত লিখিছিলোঁ, আৰু প্ৰায় প্ৰতিদিনে ওলাইছিলে, আৰু মোৰ সেইটো মোৰ জীৱনৰ কাৰণে এটা এগৰাকী শিক্ষয়িত্ৰী মোৰ খুব ভাল লাগে সময় যেতিয়া ৰাতিপুৱাৰ প্ৰতিদিন পেপাৰত সেই মোৰ লেখাটো ওলাই ইংৰাজী বিষয়ৰ, অসমৰ ইমূৰৰ পৰা সিমূৰলৈ সকলোৱে ফোন কৰে যে বাইদেউ আপোনাৰ লেখাটো খুব ভাল লাগিলে একদম, আৰু বিশেষকৈ তেওঁলোকে যে আপুনি ইংৰাজী ইমান সহজকৈ লিখে নহয় খুব ভাল লাগিছে, আৰু মোৰো এইটো খুব ভাল লাগিলে যে ল'ৰা ছোৱালী খুব ভাল পাইছে, অকল ছাত্ৰ ছাত্ৰী শিক্ষকে নহয় বহুত অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বহুত বিজ্ঞ ব্যক্তি মানে মোলৈ ফোন কৰে ৰাতিপুৱা ৰাতিপুৱাই যে আপোনাৰ লেখা নিবাদে খুব ভাল আছে আপুনি লিখি থাকক, গতিকে এইটো মোৰ কাৰণে এটা এগৰাকী শিক্ষাৰ মোৰ খুব ভাল লাগে যে অসমীয়া প্ৰতিদিন মই এসময়ত লিখিছিলোঁ আৰু অসমৰ ইমূৰৰ পৰা ইমূৰলৈ সকলোৱে গ্ৰহণ কৰিছিলোঁ, সবেই খুব ভাল পাইছিলে, এইটো মোৰ ভাল লগা এটা সময়ৰ এগৰাকী শিক্ষয়িত্ৰী হিচাপে নিশ্চিতভাৱে। আৰু তাৰ জৰিয়তে আপুনি আপোনাৰ স্কুলখনৰ যি 400-500 বা যি ষ্টুডেণ্ট আছে এটা পোনপটীয়া এটা সংযোগ হয়, কিন্তু এই কাকতত লিখাৰ জৰিয়তে বা কিতাপত লিখাৰ জৰিয়তে এটা যিটো অদৃশ্য ছাত্ৰ ছাত্ৰী বুলি ক'ব লাগিব, মানে আপুনি গম নোপোৱাকৈ সেই ইনভিজিবল ষ্টুডেণ্টখিনিৰ লগতো এটা আপোনাৰ ৰিলেশ্যন হৈ গৈছে, গতিকে সুন্দৰ বিষয়। গতিকে আপুনি এইদৰে শিক্ষাদানৰ সৈতে জড়িত হৈ আছে, আৰু আমি যদি অকণমান বিহাইণ্ড ফ্লেশবেক কৰিব লাগে যে আজিৰ যিটো কিৰণ দাসৰ নিৰ্মাণ হ'ল, যিগৰাকী কিৰণ দাসক আমি দেখি আছোঁ বাতৰি কাকতত লিখা, কিতাপ লিখা বা নিজৰ চাকৰিৰ দায়িত্বৰ বাহিৰতো আকৌ বেকৱাৰ্ড ষ্টুডেণ্টক আগবঢ়াই দিয়া, এইটো নিশ্চয় একেদিনাই নিৰ্মাণ হোৱা বিষয় নহয়, গতিকে আমি যদি
যদি আপনার শিক্ষার্থী জীবনলে গুছি যাও যে আপনি সেই সময় কোনখিনি পরিকল্পনা করেছিল বা কেনকে আগবাড়িছিল বা ইংরাজি বিষয় যে পড়ব এই সিদ্ধান্তবিল কেতিয়া হয়েছিল আর তারপর আপনি অধ্যয়ন সমাপ্ত নহওতে এম এ কমপ্লিট নহওতে 91 সনত আপনার রামদিয়ারপর আপনার আমন্ত্রণ করে লই গেছিল প্রথমে স্টুডেন্ট লাইফের কথাখিন। হয়, মই হাজো অঞ্চলৰ মোৰ কুলাহাটীত জন্ম হয়। মোৰ দেউতা শিক্ষক আছিলে, গতিকে দেউতা মা দেউতাৰ পৰা শিক্ষা গ্ৰহণত যথেষ্ট মানে উৎসাহ উদ্দীপনা পাইছিলোঁ। তাৰপিছত মই কটন কলেজত পঢ়োঁ, পিউ আছিল আমাৰ লাষ্ট পিউ। তাৰপিছত মই ডিগ্ৰী কটন কলেজৰ পৰাই পাছ কৰোঁ, 5 বছৰ সম্পূৰ্ণ কটন কলেজত থাকিলোঁ। তাৰপিছত মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ ডিগ্ৰী কৰোঁ, তাৰপিছত মই বি এড কৰোঁ, এম এড কৰোঁ। তাৰপিছত যেতিয়া মই 91 মানে ফাইনেল পৰীক্ষা দিয়া নাই, ঘৰতে আছিলোঁ, তেতিয়া আমাৰ সেই সময়ত ৰামদিয়া ওচৰে পাজৰে হায়াৰ ছেকেণ্ডেৰী কিছুমান খোলা আছিলে, গতিকে সেই সময়ত ইংৰাজী মানুহ খুব কম আছিলে। আজিকালি ইংৰাজী বিষয়টো বহুতে পঢ়ে, কিন্তু আমাৰ সেই সময়ত ইংৰাজী বিষয়ৰ পঢ়া মানে ষ্টুডেণ্ট নাছিলে। গতিকে সেই বিদ্যালয়ৰ পৰা কমিটিৰ মানুহে আমাৰ ঘৰলৈ আহিছিলে যে আপুনি মোক আমাৰ ক্লাছকেইটা কৰি দিব লাগে, কাৰণ ইংৰাজী বিষয়টো যদি আমি তাত শিক্ষকৰ নাম সোমাই দিব নোৱাৰোঁ আমাৰ স্কুল কটা যাব, গতিকে স্কুলখন নহ'ব। মোৰ তেতিয়া মন আছিলে, মই সাধাৰণতে তেতিয়া ল' পৰীক্ষা দি আছিলোঁ, এ পি এছ চিৰ পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন চলাই আছিলোঁ। এ পি এছ চি মই দুবাৰ ৰিটেনত পাছ কৰিলোঁ, অৰেলত ৰৈ গ'লোঁ। তাৰপৰা যাবলৈ মন আছিল, কিন্তু মানে আমাৰ দেউতাই কৈছিল নহয় যিহেতু শিক্ষানুষ্ঠান এটা অনুষ্ঠান এটা পাতিছে, মোৰ তেতিয়া হ'লেও নহয় অনুষ্ঠান এটা পাতিছে, গতিকে ছাত্ৰ ছাত্ৰীৰ সমাজখনৰ এটা কল্যাণৰ অৰ্থে গতিকে মই যাব লাগিব। গতিকে তাত সোমালোঁ, গতিকে ঘৰৰ পৰা মাতি লৈ মই তাত সোমালোঁ। গৈ তাত যি সোমালোঁ সোমালোঁ আৰু তাত মানে শিক্ষয়িত্ৰী হৈ থাকিলোঁ। আৰু উদয় শিক্ষয়িত্ৰী চাগে সেই পেচাটো মোৰ কিবা হাৰে হুমে যে আছিল নেকি চাগে, গতিকে মই তাত শিক্ষয়িত্ৰী হিচাপে ৰৈ গ'লোঁ। আৰু শিক্ষয়িত্ৰী এজনীৰ যিটো দায়িত্ব কৰ্তব্য, গতিকে মই বিশেষকৈ ছাত্ৰহাতী মই তাকে খুব ভাল পাওঁ। এনেই সময় নষ্ট নকৰোঁ মই, কেতিয়াও বহি নাথাকোঁ, কেতিয়াও ফুটুককৈ পটকে ল'ৰা ছোৱালী যদি ওলাওঁ যদি বাহিৰত এবাৰ গৈ কথা বতৰা পাতোঁ সিহঁতৰ লগত, চবেই মই বাহিৰ ওলালে চবেই ল'ৰা ছোৱালী আগ্ৰহী তাতে মোক বাইদেউ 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 এনেকৈ আৰু। গতিকে সিহঁতৰ লগত মই অকল শিক্ষা বিষয়ে নহয়, তেওঁলোকৰ যিটো মানে শাৰীৰিক মানসিক বৌদ্ধিক কিবা কিবি যদি কথা পাতিব লাগে তেওঁলোকৰ কথা পাতোঁ, গতিকে ভাল পাওঁ। ছাত্ৰহাতী মই তাকে খুবেই ভাল পাওঁ, তেওঁলোকৰ কাৰণে কাম কৰি খুবেই ভাল পাওঁ। মই এনেই বহি থাকি বেয়া পাওঁ তেওঁলোকৰ কাৰণে কাম, আৰু এতিয়াও মই বিভিন্ন ধৰণৰ কিতাপ তেওঁলোকৰ কাৰণে লিখি আছোঁ। মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ হায়াৰ ছেকেণ্ডেৰী মডেল কেইখনমান লিখিছোঁ গাইড বুক, আৰু এতিয়াও ভাবিছোঁ যে মই যে ইমানবোৰ তেওঁলোকক পঢ়াই আছোঁ, গতিকে সেইবিলাক মোৰ লিপিবদ্ধতা লাগে। গতিকে মোৰ বিভিন্ন শিক্ষামূলক বহুত কিতাপৰ কাম মোৰ তাতে চলি আছে, সেইখিনি যিখিনি মই জানো ল'ৰা ছোৱালী ছাত্ৰহাতীৰ কাৰণে মই শিক্ষা সমাজৰ কাৰণে দি যাম বুলি ভাবিছোঁ আৰু লিখি যাম আৰু। জানিম, আপুনি এতিয়া শিক্ষয়িত্ৰী হিচাপে শিক্ষাদান কৰি আছে, যদি আমি আপোনাৰ ছাত্ৰী হিচাপে এই যে ইংৰাজী বিষয়টোৰ প্ৰতি ইমান যে ভাল পোৱা সহজ হৈ গ'ল, আপুনিনো কেনেকৈ পঢ়িছিল, কিয় ইমান ভাল পাইছিল, বা কি ৰেগুলাৰ বা কি মন্ত্ৰ আছিল আপুনি পঢ়াৰ, বা আপোনাকনো কোনে শিকাইছিল, সেই গুৰুসকলৰ নাম, ইংৰাজী বিষয়টোৰ প্ৰতি পঢ়াওঁতে কিবা বিশেষ কিবা ছিষ্টেমেটিক ফৰ্মুলা আছিল? আচলতে মানে অপ্ৰিয় সত্য কথা, সৰুৰে পৰা মই পঢ়াত ভালেই আছিলোঁ, কিন্তু মই এনেই একচুৱেলি মানে এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচত যোৱা মন আছিলে। যেতিয়া মেট্ৰিক পাছ কৰিলোঁ আমাৰ সকলোৱে আলোচনা কৰিলোঁ, আমিতো সেই সময়ত আৰু শিক্ষাগুৰুৰ কথা শুনো, দেউতা মা দেউতাৰ কথা শুনো, তেওঁলোকে ঠিক কৰিলে নহয় তুমি ইংৰাজী পঢ়া, ইংৰাজী এতিয়া আৰ্টছ পঢ়া, আৰ্টছ পঢ়ি ইংৰাজী মেজৰ ল'বা, আৰু তুমি সেইফালে তুমি কম্পিটিটিভ পৰীক্ষালৈ দিবা আৰু। গতিকে সেইটোকে ভাবিলোঁ মই ইংৰাজীত, কিন্তু আমাৰ সময়ত কিন্তু মই যেতিয়া ইংৰাজীত মেজৰ লওঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰি উঠি, মোৰ কিন্তু তেনেকৈ কোনো নাছিলে কোনো মানে শিকাবৰ কাৰণে, কেৱল মই লৈছিলোঁ। কিন্তু মই আমাৰ যেতিয়া কটন কলেজত পঢ়িছিলোঁ লাইব্ৰেৰীবিলাক আছিলে, গতিকে মই লাইব্ৰেৰীবিলাকত গৈছিলোঁ, ভালদৰে পঢ়িছিলোঁ, আৰু মোৰ তেনেকৈ আমাৰ সেই সময়ত আমাক তেনেকৈ পঢ়াত দিয়া পৰামৰ্শ দিবলৈ তেনে কোনো নাছিলে, নিজেই নিজে বহুত কষ্ট কৰিছোঁ যে মানে এনেকৈ ভালদৰে শিকিব লাগিব, নিজেই নিজেই কষ্ট কৰি লাইব্ৰেৰী পুথিভঁৰালত গৈছোঁ, গৈ পেলাই বা কিতাপ পত্ৰ কিনো, তেনেকৈয়ে আগবাঢ়িছোঁ পঢ়ি পঢ়ি। ইংৰাজী বিষয়টো বহুতে হয়তো বেয়া পায় বা হয়তো জটিল পায় আচলতে, আপুনি সহজ পোৱাৰ কাৰণটো কি আছিল আৰু আপুনি অধ্যয়নটো কেনেকৈ কৰিছিল, যে এই ভিতৰুৱা কথাটো সোধাৰ কাৰণটো এইটোৱে, কিছু মন্ত্ৰ তাত নিশ্চয় আছে যে গ্ৰামাৰখিনি ভালকৈ পঢ়িছিল বা ৰেগুলাৰকৈ পঢ়িছিল, আপুনি পঢ়াৰ নিয়মখিনি কেনেকুৱা আছিল? আচলতে মোৰ এজন খুৰা হয় নৰেশ্বৰ দাস বুলি, তেওঁ এতিয়া এল আই চিত কাম কৰিছিলে, এতিয়া ইটা আছে, তেখেতে আমাৰ ঘৰত আহিছিলে, দেউতাই মাতি আনে মাজে মাজে যে আমাৰ মোক চাবৰ কাৰণে, তেওঁ আহিছিলে। তেওঁ কিন্তু মোক তেওঁৰ নাম ল'বই লাগিব, ইংৰাজী ভাষাটো শিকাৰ কাৰণে তেওঁ মোক গ্ৰামাৰখিনি ইমান এতিয়াও মনত পৰে, ইংৰাজী গ্ৰামাৰ মোক ইমান ধুনীয়াকৈ শিকাইছিলে, মোৰ এতিয়াও মানে জীৱনত নাপাৰোঁ আৰু মোৰ ইংৰাজী গ্ৰামাৰত কি কি আছে, ইংৰাজী ভাষাটো শিকিলে কি কি গ্ৰামাৰ লাগে। তাৰ আমাৰ দেউতা আছে, দেউতা মোৰ ইংলিছত খুব ভাল আছিলে, দেউতাও কৈছিলে নহয় ইংলিছ ছাবজেক্টটো জানিবৰ কাৰণে তুমি গ্ৰামাৰখিনি ভালকৈ জানিব লাগিব। গতিকে গ্ৰামাৰখিনি মই এই আমাৰ নৰেশ্বৰ খুৰা আৰু মোৰ দেউতাৰ পৰা গ্ৰামাৰখিনি ইমান ভালকৈ শিকি ল'লোঁ, গতিকে সেইটোৱে মোক জীৱনত বহুত হেল্প কৰিলে ইংৰাজী বিষয়ত মেজৰ ল'বলৈ। নেক্সট টাইম ইংৰাজী বিষয়ত মই মাষ্টাৰ ডিগ্ৰী কৰিলোঁ, আৰু এতিয়া ইংৰাজী বিষয়টোতে মই কিতাপ পত্ৰ লিখি আছোঁ, ল'ৰা ছোৱালী ইংৰাজী বিষয়টো আগবঢ়াই নিবলৈ চেষ্টা কৰি আছোঁ। মই সেইটোকে ভাবোঁ, বিশেষকৈ ইংৰাজী গ্ৰামাৰ, যিকোনো ভাষাৰে গ্ৰামাৰ
জানিব লাগিব। গ্রামারখন যদি জনা যায় তেতিয়া যিকোনো ভাষাই খুব সুন্দরকে সহজকে আয়ত্ত করব পারে বলে মই ভাবো। ভালেখিনি আপুনি সন্মান লাভ করেছে আমি বিভিন্ন সময় দেখিছো, আর বিশেষ জিলা ভিত্তিক কৃতি শিক্ষকর বটাও আপনি লাভ করেছে, তো এই রাইজর মরমখিনি তো পাইছে, আনুষ্ঠানিক যেখানে সন্মানখিন বিষয়ে কি কব আপনি? হয়, আমার প্রতি বছর শিক্ষক দিবসের দিন মানে কৃতি শিক্ষক শিক্ষক শিক্ষয়িত্রীর কারণে আপনার মানে শিক্ষয়িত্রী বিচারে, গতি মানে 2021 সনত আমার জিলা ভিত্তিক কৃতি শিক্ষয়িত্রী বটা পাইছো, সেটি মোর কারণে খুব ভাল লাগা। মোর যেখানে মই যেখানে কাম করেছিলো আর অফলাইনে হয়েছিল ফর্ম সাম ফিল আপ করেছিলো, গতি কৃতি শিক্ষয়িত্রী বটার কারণে মানে খুব খুবই আনন্দিত, খুব খুবই উৎসাহিত। তারপরে আমার বিভিন্ন আমার যা সামাজিক অনুষ্ঠান আছে যেন কৃষ্টির পথার, সৃষ্টির পদাতিক, লাইফ স্মার্ট, তেনেকে বিভিন্ন অনুষ্ঠানের মো শিক্ষয়িত্রী বলে সম্ভাষণ জানাইছে, শিক্ষয়িত্রী আদর্শ শিক্ষয়িত্রী বটা দিছে। যেটা হেৰি করব গোটে ডকুমেন্টস বিচারে, বায়োডাটা বিচারে, বায়োডাটা কিতাব পত্র সকলি বিচারে, আর যেটাই দিও খুব ভয় ভয় দিও, জানো একো কত ভাবি মানে ভাল শিক্ষয়িত্রী বলে একটা স্বীকৃতি পাম, কিন্তু একটা ভাল শিক্ষয়িত্রী আদর্শ শিক্ষয়িত্রী বলে স্বীকৃতি দিয়ে, কৃতি শিক্ষয়িত্রী স্বীকৃতি দিয়ে, গতি সেইটি মোর কারণে খুব ভাল লাগে আর উৎসাহিত হ্যাঁ। আসলতে যিকোনো অনুষ্ঠানের যেটা আপনার একটা সম্বর্ধনা দিয়া হয়, একটা অভিনন্দন জানায়, সেই অভিনন্দন বা সেই সম্বর্ধনা খুবই উৎসাহমূলক, খুব প্রেরণামূলক, সেইটে কাম ভবিষ্যতে আরও ভাল কাম করলে উৎসাহিত করে, কাম করবার কারণে মানে দায়িত্ব বাড়ি যায়। আসলতে তেনেকা ধরনের স্বীকৃতিয়ে কাম করবলে উৎসাহ দিয়ে আর একটা দায়িত্বটা বেশি বড়াই দিয়ে আর কাম করবার কারণে আগবাড়ি যাবলে সাহস দিয়ে।